বিয়াৰ পিছত এটা যিটো নিয়ম এইটো হৈ গ'ল উপহাৰ খোলাৰ নিয়ম আৰু নিয়ম বুলি নহয় এটা পৰ্ব আৰু এটা আৰু আমাৰ মিচিং সমাজত বিয়াৰ পিছত উপহাৰখিনি আমাৰ দৰা আৰু কইনাই নিজে নুখোলে আমাৰ উপহাৰখিনি খোলে গাঁৱৰ মানুহে একগোট হৈ আহি একগোটে মানে একদম গোটেইখিনি একগোট হৈ বহি গোটেইকেইটা উপহাৰ খোলে হাঁহি ধেমালি কৰে কইনাই কি পায় তাকে চায় আৰু আজি মই আপোনালোকক তাকেই দেখুৱাবলৈ গৈ আছোঁ উপহাৰ খোলাৰ পৰ্ব চ' ব'লক আমাৰ লগত চাব আজি আমাৰ কইনাই কি পালে আৰু সেয়া সকলোৱে বহি আছোঁ ইয়াতে এয়া দৰা এখন ঘৰৰ জোঁৱাই আৰু এখন ঘৰত এজনীয়ে জীয়েক চ' এটাই জোঁৱাই আৰু সেয়া এটা লিষ্ট বনাবলৈ বহি আছে আৰু সেই আটাইকেইজনী আহি গোট খাইছে আৰু মামীহঁতে ইয়াতে উপহাৰ খুলিবলৈ আৰম্ভ কৰি দিছে আৰু উপহাৰ খুলি থকাৰ সময়তে মই ভাবিলোঁ মানে মই ইয়াত কিছুমান কথা একেবাৰে স্পষ্ট কৰি দিব বিচাৰিছোঁ এইসকল মোৰ উৎসুক বন্ধু বান্ধৱীসকল যোনে নেকি মোক প্ৰায় লগ পালে প্ৰশ্ন সোধে যে আমাৰ মিচিং সমাজৰ বিয়াবোৰ তেওঁলোকে খাইছোঁ আৰু দেখিছে আৰু তেওঁলোকৰ অকণমান জানিবলৈ মন যায় যে আমাৰ মিচিং সমাজৰ বিয়াসমূহ যৌতুক হিচাপে কি দিয়ে মানে যৌতুক প্ৰথা আছেনে নাই তেনেহ'লে মই এটা কথা স্পষ্টভাৱে ইয়াতে জনাই দিছোঁ আমাৰ মিচিং সমাজত যৌতুক প্ৰথা এতিয়াৰ পৰাই নহয় আগৰে পৰা পূৰ্বৰে পৰা নাই যৌতুক প্ৰথা নাই বুলি মই সেইটো কাৰণে কৈছোঁ যৌতুক মানে হ'ল ডিমাণ্ড কৰা নহয় জানো আমাৰ মিচিং সমাজত তেনেদৰে ডিমাণ্ড বা দাবী কৰি একো সম্পত্তি নহয় সম্পত্তিৰ নামত মাক বাপেকে মাত্ৰ দিব লাগে আশীৰ্বাদ আৰু আশীৰ্বাদৰ লগত ছোৱালীজনী কেনেকৈ খালী হাতে পঠিয়াওঁ বুলি মাক বাপেকে মৰমতে দিয়ে কলহটো হৈছে মিচিঙৰ অতি সন্মানীয় এটি উপহাৰ লগতে দিয়ে পাণ বঁটা আৰু এযোৰ ধুনীয়া কাঁহী বাতি আৰু সেইটোও যদি দিব নোৱাৰে আগৰ দিনত এযোৰ কাঁহী বাতিৰে ধুনীয়াকৈ বিয়াখন পাতি দিয়ে মাত্ৰ ছোৱালীজনীক আশীৰ্বাদ দিবলৈ যিদিনাখনি আহে ৰাইজে সেইদিনাখনি আপোনালোকে ৰাইজক ভালদৰে এসাঁজ ভোজ ভাত খুৱাই দিলে কিন্তু আজিকালি আৰু সেই নিয়ম অকণমান বদলি হৈ গৈছে মানে আজিকালি দিনকাল বেলেগ হৈ গৈছে নহয় জানো সেইকাৰণে আজিকালি পেৰেণ্টছে কি কৰে নিজৰ সামৰ্থ্য অনুযায়ী লগত যি দিব পাৰে আৰু ছোৱালীৰ লগত যেনে ধৰক বিচনা তেনেকৈ ফাৰ্নিচাৰ বস্তু কিছুমানৰ লগত দি দিয়ে আৰু যোনটো পেৰেণ্টছে দিব নোৱাৰে তেওঁলোকৰ কোনো প্ৰব্লেম নাই তেওঁলোকে একো নিদিলেই হ'ল মুঠতে কাঁহী বাতি এযোৰ মাক বাপেকে মৰমতে দি পঠিয়ায় আৰু সেয়া তাৰপিছত আহি এয়া উপহাৰ খোলাৰ নিয়মটো আচলতে আমি আগৰ পৰাই দেখি আহিছোঁ যে আপোনালোকৰ কেনে কৰে নাজানো আমাৰ কি হয় আমাৰ যেতিয়া বিয়া হৈ যায় বিয়াৰ পিছদিনাখনি গাঁৱৰে কেইজনীমান মহিলা বা পুৰুষ খুব কম আহে বাৰু মহিলাই বেছি আহে মহিলা আহি মেলি কইনাৰ উপহাৰসমূহ একেলগে বহি খুলিব সেয়া যেনেকৈ এতিয়া বহি খুলি আছে এনেকৈ খোলাৰ পাছত ধুনীয়াকৈ এটা হিচাপ লিখি কিমান হৈছে কি কথা সেইবোৰ এটা হিচাপ লিখি কইনাৰ হাতত আকৌ এবাৰ এই গোটেইখিনি পেকিং কৰি কইনাৰ হাতত পঠিয়াই দিব সেয়া সৰু ভাইটিটো কইনাৰ দাদা মাজু দাদা Thank you very much. গাঁৱৰ মানুহ আমাৰ বহুত বোৱাৰী হওক বুঢ়া হওক ডেকা গাভৰু হওক পালেকো হ'লে আমাৰ ছোৱালীজনী আঠমঙলা বিয়াটো পালেকো হ'লে চাই দিছে খালীৰ দিনটো কিন্তু বহুত ভাল লাগিছে এইটোকে ধন্যবাদ কৰিছোঁ আৰু বিয়া ঠিকে থাকে হৈ গ'ল আৰু মনটো ভাল লাগিছে মনত পৰিলোঁ এতিয়া ছোৱালীজনীক এতিয়া আজৰি হ'ল বুলি ভাবিছোঁ আৰু এতিয়া আৰু মনত পৰিলোতো ভাল বুলি কান্দিবলৈ মন গৈছোঁ আৰু কি কৰিবা দুখ লাগিছে দুখ লাগিলোঁ এতিয়া ছোৱালীজনী ভালেই কুশলে দিলোঁ আৰু এইটোৱে আৰু এজনী ছোৱালী আছিলে কি কৰিবা মামীৰ চকু পানী ওলাই গৈছেগে দেখোন কি কৰিবা মনত পৰিলে বহুত দূৰত ধেমাজি ইফালে সোনকালে যাবলৈও মন নাই পটককৈ গৈ চাবও নোৱাৰোঁ চাবলৈ মন গ'লেও যাব নোৱাৰোঁ কিন্তু বিয়া হৈ যোৱাৰ পাছত ভাল হ'ল বুলি ভাবিছোঁ আৰু ভালে কুশলে হৈ গ'ল কাৰণে ন আৰু
আৰু সেয়া এতিয়া আনপেকিং কৰি যিহেতু এইফালে হিচাপ কিতাপ হৈ গ'ল মানে কি হিচাপ কিতাপটো সেইটো কাৰণে কৰা হয় যাতে এটা হিচাপ উলিয়াই যে ছোৱালীজনীয়ে ইমানখিনি বস্তু লগত লৈ গৈ আছে এয়া এটা হিচাপ কৰি দিলে এইফালে হিচাপ কৰাৰ পিছত এয়া গোটেইখিনি আকৌ এবাৰ পেকিং কৰা যাব পেকিং কৰি ফাইনেল এটা পেকিং কৰি ছোৱালীজনীয়ে মানে গাড়ীত দি দিব আৰু এতিয়া এইখিনি কেনেকুৱা লাগিছে 3 বছৰৰ পিছত ঘৰলৈ আহি ভাল লাগিছে ন কেঁচুৱা লৈ আহি সেয়া কইনাৰ জীয়েক ডাঙৰেই হৈ গ'ল আৰু মাকে এয়া ভৰাই দিছে একদম কইনাৰ কাপোৰ কানি কাৰোবাক কাৰোবাক দিব লগা গিফ্ট মোৰ ডাঙৰ মামাৰ ল'ৰাটো চেহেৰা বেয়া বুলি সি মোৰ লগত ভিডিঅ' এয়া দেখিছা ইমান লাজ কৰে নক'ব আৰু এয়া হিচাপ দিছে আৰু দৰা পক্ষক হিচাপ দিছে যে আমাৰ কইনাৰ ফালৰ পৰা কি কি আহিছে কইনাৰ ফালৰ পৰা কি কি আহিছে বা কইনাক কি কি উপহাৰ হিচাপে দিছে গাঁৱৰ ৰাইজে আৰু এইটো কাম কৰাৰ পিছতে কইনা পক্ষই মানে একেবাৰে আজৰি হৈ যায় আৰু চ' সেয়াই আছিলে আমাৰ মিচিং সমাজৰ বিয়াৰ পিছৰ উপহাৰ খোলাৰ পৰ্ব আৰু আপোনালোকৰ কেনেদৰে কৰে সেয়া জনাব আৰু আমাৰ ভিডিঅ'টো চাই কেনে পালে সেয়াও জনাব আৰু আপোনালোক যদি মোৰ চেনেলত নতুন প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু সেয়া উপহাৰ খুলিবলৈ অহা সকলোকে অকণমান কিবা এটা খোৱাৰ ব্যৱস্থা কৰি দিছে